থাকিও অদমনীয় অখিল অখিলৰ মুখত জয় আই অসম আদালত চৌহদতে অখিলৰ মুক্তিৰ দাবীত প্ৰতিবাদ মাওবাদীৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগত বৰ্তমান কাৰাবন্দী কৃষক নেতা অখিল গগৈ পুনৰ নিয়াৰ আদালতত হাজিৰ কৰোৱা হয় অখিলক নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে অখিলক পুনৰ জিম্মাত বিচাৰি আবেদন কৰে আদালতত নিয়াৰ আবেদন খাৰিজ আদালতৰ অখিল গগৈক পুনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কাৰাগাৰত থাকিও অদমনীয় অখিল গগৈ আৰক্ষীৰ বেষ্টনীৰ মাজতে জয় আই অসম ধ্বনি দি কা আমি নামানো বুলি পুনৰবাৰ সকীয়াই দিলে দিল্লী দিছপুৰক অখিল গগৈক আদালতত হাজিৰ কৰোৱাৰ লগে লগে অখিলৰ সমৰ্থকে অখিল গগৈৰ মুক্তিৰ দাবী উত্তাল কৰি তোলে আদালত চৌহদ অসমবাসীক ঐক্যবদ্ধ সংগ্ৰাম চলাই যাবলৈ অনুৰোধ অখিল গগৈৰ ৰাইজে ঐক্যবদ্ধভাৱে সংগ্ৰাম কৰি তোলক সংগ্ৰাম ঐক্যবদ্ধ হ'ব লাগিব আৰু সংগ্ৰামে নিৰ্দিষ্ট লক্ষ্য পূৰণ কৰিবৰ কাৰণে আগবাঢ়ি যাব লাগিব নিয়াৰ আদালতত অখিল গগৈক হাজিৰ কৰোৱাৰ লগে লগে অখিলৰ কাষত উপস্থিত হয় বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু মীৰা বৰঠাকুৰ মাওবাদীৰ সৈতে অখিলৰ কোনো সম্পৰ্ক থাকিব নোৱাৰে মাওবাদী সম্পৰ্কীয় কিতাপ পঢ়িলেই অখিল মাওবাদী হৈ নাযায় কটন কলেজত পঢ়াৰ পৰাই তাৰ লগ মোৰ চিনাকি মাওবাদৰ বিষয়ে কিতাপ পত্ৰ এসময়ত বজাৰত বহুত পোৱা গৈছিল আমিও পঢ়িছোঁ আমি মহতে পঢ়িছোঁ সিও পঢ়িছোঁ তাৰ অৰ্থ এইটো নহয় যে সি বাংলাদেশী মাওবাদী সংগঠনৰ কোনো সদস্য হৈছে তাৰ কোনো প্ৰমাণ আমি এতিয়ালৈকে আমি পোৱা নাই তাৰ প্ৰমাণ নাই বুলিয়ে মই ভাবোঁ সংগঠনৰ সদস্য সি কেতিয়াও হোৱা নাই অখিল মানসিক আৰু শাৰীৰিকভাৱে ভাগি পৰিছে অখিলৰ এই অৱস্থা দেখি অখিলৰ পুত্ৰইও স্কুল যোৱা বাদ দিছে অখিলক সাক্ষাৎ কৰি এই মন্তব্য মীৰা বৰঠাকুৰৰ তেখেতৰ পৰিবাৰকো লগ পালোঁ খুব দুখ লাগিলে তেওঁ ল'ৰাটোৱে স্কুল যোৱা বন্ধ কৰি দিছে দেউতাকক এনেকুৱা দমনমূলক যিটো দিছে মই চৰকাৰক এটাই অনুৰোধ জনাম আপোনালোকৰ ল'ৰা ছোৱালী আছে ঘৰত এজন পিতৃক প্ৰতিবাদ কৰাৰ অধিকাৰ অখিল গগৈ নাই নেকি এইখন গোটেই প্ৰতিবাদটো হৈছে অসমৰ আৱেগ ভাষা সংস্কৃতিক লৈ থকা এটা প্ৰতিবাদ এইটো একো ৰাষ্ট্ৰদ্ৰোহৰ প্ৰতিবাদ কৰা নাই তেখেত চৰকাৰে চলাইছে দমন উৎপীড়ন এই দমনে প্ৰতিবাদী কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰে তাৰ বিপৰীতে ৰাইজৰ ক্ষোভ অধিক প্ৰকট হ'ব বুলি সকীয়াই দিয়ে মীৰা বৰঠাকুৰে ভিডিঅ' জাৰ্ণেলিষ্ট কংকনৰ সৈতে নীলকমল কলিতা আৰু ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী